হাই ফ্ৰেণ্ডছ ডিখ ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ যদি ফেচবুক পেজত চাই আছে যে ফেচবুক পেজটোলৈ আপোনাক স্বাগতম জনাইছোঁ যোৱাকালি আছিলে কৃষক দিৱস কৃষক দিৱসৰ উপলক্ষে প্ৰত্যেক বছৰে তিতাবৰ যিটো খেতি ফাৰ্ম বুলি কয় য'ত মানে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ এটা অংশ য'ত ধানবিলাকৰ নতুন নতুন প্ৰজাতি উৎপন্ন কৰে সেই তাত এখন ডাঙৰ মেলা প্ৰত্যেক বছৰে বহাৰ দৰে কালিও বহিছিলে তো তাৰে কিছুমান ভিডিঅ' মই ৰাখি থ'লোঁ আপোনালোকক শ্বেয়াৰ কৰিবৰ কাৰণে তো তাৰে কিছুমান ভিডিঅ' আপোনালোকক দিছোঁ তো চাওক চাই পেলাই কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব নিশ্চয় তবলক প্ৰথমতে প্ৰদৰ্শনী বিভাগৰ পৰা আৰম্ভ কৰোঁ ইয়াত প্ৰদৰ্শনী হৈ আছে বিভিন্ন ধৰণৰ জেগাত প্ৰদৰ্শনী দেখাই আছে আৰু কিছুমান ধান নতুনকৈ ক্ৰচিং কৰি কেনেকৈ বনোৱা হয় তাৰে প্ৰদৰ্শনী কৰিছে আৰু ধানবিলাকৰ নামাকৰণ কৰি ৰখা হৈছে এনেকৈ ধুনীয়াকৈ আৰু চাই ভালেই লাগিছে খুবেই ভাল লাগিছে আৰু এইটো অংশত দৰৱবিলাকৰ কাৰণে কি কি পোক মৰা দৰৱ আছে সেই দৰৱৰ দোকান দিয়া হৈছে ইয়াত প্ৰদৰ্শনীও কৰা হৈছে দিনটো ছুটি যদিও বহুত মানুহৰ সমাগম ইয়াত দেখা গৈছে আৰু ওচৰ পাঁজৰে থকা নাৰ্চাৰীবিলাকেও আহি পেলাই ইয়াত দোকান দিয়া দেখা গৈছে আৰু মই আপোনালোকক সৰুকৈ ভিডিঅ'টোত দেখুৱাব যত্ন কৰিছোঁ এইখন হৈ গ'ল কিছুমান বন ঔষধি দোকান এই বনৰ পৰা বনোৱা কিছুমান ঔষধৰ দোকান হয় আৰু অকণমান আগুৱাই গৈ আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ যে শস্য বিজ্ঞান বিভাগ যোৰহাট য'ত মানে আমাৰ যোৰহাটৰ এগ্ৰিকালচাৰত শস্যবিলাকৰ ওপৰত ৰিচাৰ্চ কৰি পেলাই তাক নতুন পদ্ধতিত বনোৱা হয় তাৰ ওপৰত এটা প্ৰদৰ্শনীও চলি আছে লগতে সেই শস্যবিলাক বিক্ৰীও কৰা হৈছে তাৰে কিছুমান ইয়াতে প্ৰদৰ্শনী টাইপৰ দোকান লিখাকৈ ৰখা হৈছে প্ৰত্যেকটো শস্যৰে বিবিধকৈ দোকানবিলাক ইয়াত বনোৱা বনাই ৰখা হৈছে আৰু সকলোৱে আহি পেলাই ইয়াত আহিছে আৰু কিছুমানে গুটিও কিনিছে আৰু তাৰ ওপৰত মানে স সঠিকভাৱে আপোনালোকক জ্ঞান দি বুজাই দিয়া হৈছে বহুতেই জানিবলগীয়া কথা জড়িত হৈ আছে এই কৃষক দিৱস অনুষ্ঠানটোত যিহেতু অসম এখন কৃষি প্ৰধান দেশ আৰু আপোনালোকক বেলেগে নক'লেও হ'ব যে তিতাবৰ চাউলৰ সোৱাদটো কেনেকুৱা যদি তিতাবৰ চাউল কোনোবাই খাইছে তেওঁ গম পায় গতিকে তিতাবৰতে এই প্ৰগ্ৰেমটো হয় আৰু যিসকলে এই খেতি বিভাগত খুব মানে মনত ইণ্টাৰেষ্ট আছে তেওঁলোকে এই প্ৰগ্ৰেমটো কেতিয়াও মিছ নকৰিব প্ৰত্যেক নৱেম্বৰ মাহৰ ছয় তাৰিখে হয় এই প্ৰগ্ৰেমটো আপোনালোকে আহি পেলাই চাবহি যেতিয়া আপোনালোকে বুজি পাব যে ইয়াত বিভিন্ন ধৰণৰ খেতি কেনেকৈ দিয়া হয় দিহা পৰামৰ্শবিলাকো দিয়া হয় গতিকে মই আপোনালোকক সৰু ভিডিঅ'টোৰ জৰিয়তে সকলোবিলাক দেখুৱাব নোৱাৰোঁ যদিও অলপ থুলমূলকৈ জ্ঞান দিব বিচাৰিছোঁ আৰু ইয়াত ওচৰ চুবুৰীয়াবিলাকে আহি পেলাই দোকানো দিয়ে বহুত আঁতৰৰ পৰাও মানুহবিলাকো যায় যোৰহাটৰ পৰা যায় গোলাঘাটৰ পৰা যায় বিভিন্ন জিলাৰ পৰা আঁতৰৰ পৰাও আহে শিৱসাগৰৰ পৰাও আহে এইবিলাকে দোকান চোকান দিয়ে এনেকৈ ধৰণে মেলা বহে আৰু নাৰ্চাৰীবিলাকো এনেকৈ ধৰণে ইয়াত মানে আহি পেলাই প্ৰদৰ্শনী কৰে আৰু বিক্ৰীও কৰে গতিকে এটা খুব ভাল লগা অনুষ্ঠান হয় আপোনালোকে প্ৰত্যেক বছৰে নৱেম্বৰ মাহৰ ছয় তাৰিখে আহিবলৈ যত্ন কৰিব আৰু সৰু ভিডিঅ'টোত মই ইয়াকে কৈ অকণমান আপোনালোকক দেখুৱালোঁ আৰু যদি আপোনালোকে ইণ্টাৰেষ্ট আছে আহিবলৈ মন আছে তেতিয়াহ'লে আহিব বুলি আশা ৰাখিলোঁ আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ বাই বাই জয় আই অসম